नमस्कार मेरे प्यारे देशवासियों। प्रधानमंत्री बारंबार देशवासी आह्वान, मास्क पिन्हक, दूरत्व बजाय रखक, सैनिटाइजर व्यवहार करक। हमें सतत सावधान रहने की जरूरत है, हमें लापरवाह नहीं होना है। मेरा आग्रह है कि हमें अपने त्योहारों को पूरी सतर्कता के साथ ही मनाना है। जहां तक मास्क का सवाल है, मेरा इतना ही कहना है, जैसे हमें जूते पहनकर के ही बाहर जाने की आदत लग गई है ना, बस वैसे ही मास्क को भी एक सहज स्वभाव बनाना ही होगा। पिसे कारोबार मुख अपनी मास्क देखा पाई ने निर्वाचन सीमांत शेखरे गान गए नाचि मुख्यमंत्री के धरी मंच उपविष्ट सकते प्रधानमंत्री नरेन्द्र मोदी आह्वान जदि जनप्रतिनिधि उलंघा करे तेंते जनताय क्य मानिब कोविड प्रोटोकॉल धुआसांग प्रतिखन निर्वाचन सभात स्वास्थ्य विभाग कठोर निर्देश उलंघा पिछे स्वास्थ्य मंत्री केशव महंत दावी परिस्थिति जोआ नाय नियंत्रणर बाहर बड़ बेसि बृद्धि हुआ ना आज 380-85 भर आज पजिटिव केस हम প্রতিটো দলৰ নিৰ্বাচনী সভাতেই হ'ব পাৰে কৰোনাৰ সংক্ৰমণ কেৱল মিত্ৰ দলৰে নহয় এই মন্তব্য স্বাস্থ্যমন্ত্ৰীৰ বিধায়ক জাকিৰ হোসেন সিগদাৰে সমালোচনা কৰিলে শাসকীয় দলৰ উপনিৰ্বাচন বৰ্জনৰ দাবী সিগদাৰৰ আমিও জানো কোভিড প্ৰটকল কৰি কৰিছো গতিকে এতিয়া কোভিড প্ৰটকল কি অকল কংগ্ৰেছৰ কাৰণে নেকি বিজেপিৰ কাৰণে নহয় নেকি কৰোনাই কেৱল সাধাৰণ জনতাৰ পিছে পিছে ঘূৰি ফুৰে বিজেপিৰ নেতা মন্ত্ৰীসকলৰ পিছে পিছে কৰোনাই ঘূৰি নুফুৰে সকলো ৰাজনৈতিক দলে সমানে সভা সমিতি কৰিছে এনেকুৱা নহয় যে বিজেপি বা এজিপি দলৰ সভালৈ অহা মানুহৰ পৰা সংক্ৰমণ হ'ব কংগ্ৰেছ বা ইউডিএফৰ দলৰ সংক্ৰমণ নহ'ব প্ৰতিখন নিৰ্বাচনী সভাত উবুৰি খাই পৰিছে মানুহ সকলো কোভিড বিধি ভৰিৰে মোহাৰি পেলাইছে শাসক বিৰোধী সকলোৱে দেখিলে এনে লাগে যেন অসমত কান কৰোনাৰ অপমৃত্যু ঘটিল পিছে আন স্থান বাদে এতিয়াও উপ নিৰ্বাচন হ'বলগীয়া বজালিৰ কোভিড পৰিস্থিতি কিমান ভয়াৱহ বৰ্ণনা দিব স্বাস্থ্য বিষয়াই যোৱা অক্টোবৰ মাহত টোটেল পজিটিভ কেছ ওলাল 185 বজালি জিলাত অলপ সংক্ৰমণৰ যিটো পজিটিভিটি ৰেট অকণমান বাঢ়ি আছে এতিয়া প্ৰয়োজনত এছঅপি দিয়াৰ পুনৰ পোষকতা কৰিলে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই পিছে জাকিৰ হোসেন সিগদাৰৰ প্ৰশ্ন মানুহৰ জীৱনতকৈ নিৰ্বাচন ডাঙৰ হ'ব পাৰেনে কৰোনা যদি বাঢ়িছে তাৰ কাৰণে ব্যৱস্থা ল'ব লাগে মানুহৰ জীৱনতকে কোনো নিৰ্বাচন ডাঙৰ কথা নহয় এতিয়া প্ৰশ্ন হয় নিৰ্বাচনৰ বাবে আৰু এবাৰ হ'ব নেকি লকডাউন আংশিক লকডাউনে পুনৰ ভাঙি নেপেলাবনে ৰাজ্যৰ অৰ্থনীতি কোভিডৰ বাবে আকৌ এবাৰ হ'ব নেকি নাখাই মৰিবলগীয়া অৱস্থা এইবাৰ কোভিড বৃদ্ধিকৰণৰ বাবে দায়ী হ'ব কোন বজালিৰ পৰা প্ৰণৱ কুমাৰ গোস্বামীৰ ৰিপৰ্ট DY 365